सर अपनी फाइनल ने जे घटना तो सिंहते ही करिसे 100% सिंहते नक यह कम कौन नक आम तक सन्देह कर गम पासी मैं एने लगे तेन तुम जिलक देखि नार्भास कर तुम कथब जोखको बेसि चिंता कर तक देखि नार्भास कर क्य तुम देखा ना तुम हम दिया चुआ तबा विपद आम तक सहयो तो तु बड़ सांघातिक मानु दे एजनी माइकी मानु है तब डेजार है स्पाई घर आई आजिकाली मानुबूरक विश्वास ना हलो तक तर कि एकदम सवधान थी मोर चिंता लगी आज खुरा सुजित फोन जाना तो भल आनी बार क्या प्रब्लेम आक नक न घर बा पाले गई ना तुबरीक फोन खबर लबलो हॉस्पिटल पार्थ शुना ना मोर देरी टिभि तो बेहस मोर अफिस लेट हो तुम अदरकारी किसान क्या कह तुम काम तो इम्पर्टेन्ट मैं जानो टिभि तो मोर कारण इम्पर्टेन्ट ठीक है क्यासुन एटिया कि इमान इम्पर्टेन्ट शो आहि आछे टिभित क्यों तुम नाजाना अहा 20 डिसेम्बरर पर सन्ध्या 7 आरु 7:30 बजात रंगत कि आहि आछे जानो जानो तुम आरु भन्टिया खेतुके आलोचना करि थका नाय जानो जे 20 डिसेम्बरर पर 7 बजात आरु 7:30 बजात दुखन कय नतुन धारावाहिक आहि आछे जी दुखनत अभिनय करिसे रवि शर्मा गीताउली राजकुमारी बरखा भट्टाचार्य सिद्धांत आरु किशोरो आछे ठीक आछे मेकानिक पठाई दिम 20 तारिखर पर 7 बजारे पर टिभिर उसते बहि थाकिबा ठीक आछे आरो धारावाहिक दुखनर नाम होइसे राजबुआरी आरो वृंदावन गतिके आजि टिभि ভাল करा मानु आना अकल आमिये नहय तुमिओ साब लागिब इमान ভাল धारावाहिक केखन नासाले तुमि किन्तु मिस करिबा शुनिसा ने नाय हब दिया साम बारो रंगा सिरियल्स बुर एनो ভালে লাগে শুনিলে নহয় অহা 20 ডিসেম্বৰৰ পৰা ৰং চেনেলত দুখনকৈ নতুন ধাৰাবাহিক আহি আছে সন্ধিয়া 7 বজাত আৰু 7:30 বজাত দুখনকৈ আবিজাত্য ধাৰাবাহিক আপোনালোকৰ বাবে কেৱল ৰং চেনেলত সাবলৈ নাপাহৰিব মুক্ত শ্রীমতীয়ে বাধ্য কৰালে আৰু আপোনালোকক সাজু হওক ৰাজবুৱাৰী আৰু বৃন্দাবন সাবলৈ সন্ধিয়া 7 আৰু 7:30 বজাত আপোনালোকৰ প্ৰিয় চেনেল ৰংত সাবলৈ নাপাহৰিব ও কি হল डांगर कथा बुझिले अलग तो धैर्य पुलिस जी आम थका तो गम पाए ना डायरेक्ट एनकाउंटर कर मार पे बुझिली मार पे मरबले इच्छा ना कारण इतना आसो बुझिली और पुलिस आम इतारी उलिया नारे देवत क्या व्यवस्था कर तो इमान टेंशन क्यों लो? टेंशन लोरे कथा ना तो बापे हसे हाई क्लास मानु किबा नहय किबा करिबोय आरो मय मिडिल क्लास फेमिली मानु खेलिना खन जदि हेतु कथा ना नकइलु हेतेन हसे आमा एकु नासि सोली बहुत आसिले बे भाई जी हल हल इतना इनको परित्राण पा पारि तार व्यवस्था कर तक चिंता कर चिंता चिंता लगे चिंता कर माथा ढुक पा लगे ना एट कथा गम पाई आम धुनिया विपद फसि गलो आम मरी गलो चुप एकदम चुप जी टी कथा कई मोर मूर तो गरम नक
লাহে লাহে। হেৰি নহয়, তই বিছনালৈ যাবি নে ইয়াতে অকণমান বহিবি? কিমাননো বিছনাখনতে পৰি থাকিম, ইয়াতে অকণমান বহো। হয় নেকি? বল। লাহে লাহে। সাৱধানে। হেৰি নহয় দুটা, অংশুৰ খবৰ লৈছিলা নেকি? মানে সেইবোৰ কথা কিবা গম পাইছে নেকি? পোৱাত পাইছে, কিন্তু সি বিশেষ একো বুজি পোৱা নাই। সি হস্পিটেললৈকো আহিছিল নহয়। হয় নেকি? মামীৰ লগত আহিছিল নেকি? তহঁত দুয়োজনী হস্পিটেলত থকা বুলি সি কেনেবাকৈ গম পাই আহিবৰ কাৰণে মামীয়েকক তত হেৰুৱাই দিলে। উপায় নাপায় তাই লৈ আহিল। আহিয়ে তোক অচেতন অৱস্থাত শুই থকা দেখি সি ইমান কান্দিলে, তোক সাৱটি ধৰি বুকুত সোমাই সোমাই কান্দিছিল। মই জানো সি যে কথাবোৰ গম পালে মনত দুখ পাব, সেইকাৰণে তাক মই কথাবোৰ ক'বলে মানা কৰিছিলোঁ। মামীয়েৰে ফোনত কথা পাতি থাকোঁতে সি কেনেবাকৈ শুনিলে হ'ব পাৰে। সিটো তোক হস্পিটেলত এই ঘৰলৈকে নোযোৱা হ'ল। তাৰপিছত ই ভদ্ৰই দাবী ধমকি দিহে তাক হস্পিটেলৰ পৰা লৈ গৈছিল। বেচেৰাটোৱে তাৰ পৰা চকু পানী টুকি টুকিয়ে গ'ল। এই হেৰি নহয়, তই পাৰিলে তালৈ এবাৰ ফোন কৰি কথা পাতিবিচোন। কৰিম, মোৰ তাৰ মাতটো শুনিবলৈ বৰ মন গৈ আছে। বাৰু তই অকণমান ইয়াতে বহ, মই তোলৈ পানীৰ গিলাচ লৈ আহোঁ। যোৱা। তাইৰ লগত আচলতে এটা ডাঙৰ ইনচিডেণ্ট হৈ গৈছে। মই তোমাক ক'বলৈ সময়হে পোৱা নাছিলোঁ। নয়না ৰেপ ভিক্টিম হয়। দাদা চাহ। চাহ নাখাওঁ, লৈ যাওঁ। এনেকৈ ক'লা যে? এই মাথা নষ্ট হৈ আছে মোৰ, যোৱাচোন। কিয়? তোমাৰ বৰ কি হৈছে দেখা নাই, এনি টাইম কেৱল দুবৰি দুবৰি দুবৰি। মানে মই বুজা নাই। মানে কালি হস্পিটেললৈ তাইৰ খবৰ ল'বলৈ যোৱা নহ'ল বুলি আজি আকৌ তাইৰ ঘৰলৈ যাবলৈ লগ ধৰিছে। তুমি কিবা কাম আছে বুলি কৈ নিদিয়া কিয়? প্ৰয়োজন হ'লে বৌক ড্ৰাইভাৰৰ লগত পঠাই দিয়া। তোমাৰ বৌয়ে কিবা কথা ক'লে শুনে নেকি? এতিয়া জেদ ধৰিছে মই বোলে যাবই লাগে। এতিয়া তুমিয়ে কোৱাচোন, মই দুবৰীৰ ঘৰলৈ যাব পাৰোঁ নেকি? তাইক সন্মুখত থিয় হ'বলৈ মই আনি যে ফিল কৰোঁ। আকৌ মাক দেউতাকক মই কেনেকৈ ফেচ কৰিম? বুজিছোঁ, তাৰমানে সমস্যা ডাঙৰেই। কেৱল ডাঙৰে নহয়, এইবোৰ সমস্যাই যেন চাৰিওফালৰ পৰা মোক হেঁচা মাৰি ধৰিছে। কি কৰিম একো বুজিয়ে পোৱা নাই। খং উঠিলে ৰিয়াৰ আগত মই সকলো কথাকে কৈ দিম, যি হ'ব দেখা যাব। কিন্তু তেনে কৰিলে পৰিস্থিতি যদি বেয়াৰ ফালে গতি কৰে তেতিয়া? আজিয়ে বৌক এইবোৰ কথা নক'বা প্লিজ। তেনেহ'লে মই কি কৰিম কোৱা? তাৰ জেদ মতে মই দুবৰি ঘৰলৈ যাম। আৰু তোৰ কথা মতেই ৰম্ভাক মাৰ্ডাৰ, মই যে বে পাগল হৈ যাম বে। এই শুন দোস্ত, আমি এটা কাম কৰোঁ, আমি চাইন্ডা কৰি দিওঁ। আহা সোমাই আহা। বাৰে বাৰে কথা এটা আহি আছে। কি কথা? ৰম্ভাই যে কৈছিলে নয়না ঘৰৰ পৰা পলাল বুলি। কৈছিল। তাই বা ক'লৈ গ'ল?
খোল হৈ গৈছে মই কেনেকৈ জানিম মোৰ কিন্তু ভয় লাগিছে দেই ৰাজ তাই বাৰু সকলোবোৰ কথা গম পালে নেকি গম পাই পেলাই যদি আমাক মাৰিবলৈ খেদি ফুৰিছে কি ফালতু মাইকীটাই কথাবোৰ কৈ থাকা নে নে মাৰিব বুলি তই ভয় কৰ আৰে ভয় কৰিবলগীয়া কথা এবে তই কচোন নয়না গিৰিয়েকে সমস্ত কথা জনাৰ পাছতো নয়নাক বিয়া পাতিলে নে তাৰ পাছতো গিৰিয়েকৰ ঘৰ পাতা কিয় পলাইছে আৰে গিৰিয়েকৰ লগত কিবা কাজিয়া লাগি ওলাই গৈছে চাগে কিবা কাৰণত গিৰিয়েকে তাক ওলোৱাই পঠা নাইতো আমাৰ ভয়ত হবহি নোৱাৰে আমাৰ ভয়ত যদি পলুৱাই পঠালেহেঁতেন ৰাস্তাই ঘাটে এনেকৈ ঘূৰি নুফুৰিলে হয় মুঠৰ ওপৰত আমি ফচি গ'লো বে ৰেপ কৰিছিলোঁ ভাবিছিলোঁ বাচি যাম ফচি গ'লো আৰু তোৰ কথামতেই ৰম্ভাক মাৰ্ডাৰ মই যে বে পাগল হৈ যাম বে এই শুন দোষ আমি এটা কাম কৰোঁ আমি চাইণ্ডা কৰি দিওঁ গোটাই দিয়া কি কি তুমি মই রিয়া দেই ডুবৰীৰ বেষ্ট ফ্ৰেণ্ড আপুনি চিনি নাপাব আছে নহয় ডুবৰীৰ ঘৰতে অ আছে তাই ৰুমতে আছে অ তাই খবৰ এটা লৈ যাওঁ বুলি আহিছে হয় নেকি তুমি আহা সোমাই আহা আংকল মোৰ হাজবেণ্ড পাৰ্থ পাৰ্থ বৰুৱা আংকল দুবৰী সেই ৰুমটোত আছে আপোনালোকে কথা পাতক চৰি হস্পিটেলত তোৰ খবৰ এটা ল'বলৈ যাব নোৱাৰিলোঁ একো নহয় দেচোন বসন্তই এতিয়া কেনেকুৱা তোৰ বেছি কিবা প্ৰব্লেম হৈছে নেকি নাই ইমান সহজে ভাগি পৰা ছোৱালী মই নহয় ঠিকে আছোঁ অৱশ্যে গাটো এতিয়া বৰ দুৰ্বল মই তোক বহুত ভালকৈ বুজি পাওঁ বহুত বেছি সাহসী ছোৱালী তই ঘৰখনৰ কথা চিন্তা কৰি কিমান কি যে ত্যাগ কৰিবলগীয়া হৈছে তই এয়া মোৰ ভাগ্য অৱশ্যে ঘৰখনৰ কাৰণে কষ্ট কৰি মই দুখ নহয় আনন্দহে পাওঁ মই জানো মাৰ কেনেকুৱা এতিয়া মাৰ অপাৰেশ্যন ভালে ভালে হৈ গ'ল এতিয়া সম্পূৰ্ণ সুস্থ হৈ ঘৰলৈ উভতি অহা দেখিলে মই সুখী নিশ্চয় আহিব তই চিন্তা নকৰিবি তোৰ ইমান ডাঙৰ ত্যাগৰ মূল্য ভগৱানে নিশ্চয় দিব মই এটা কথা আজিও বুজি নাপালোঁ তোৰ নিচিনা ছোৱালী এজনীক ৰিজেক্ট কৰি সি পালে কি তাৰ বাবে তোৰ বিয়াখন ভাঙিল তাক এবাৰ লগ পোৱা হ'লে নহয় মই কিন্তু আকৌ আনফালৰ পৰা ভাবি চালে ভালতকৈ যদি বেয়া হয় তেতিয়া কি হ'ব সেইটো ভাবি ভয়ো লাগে বাৰু ৰচোন দেউতাকো লৈ গ'ল তোক চাই কাপ হে নালাগে আংকলে চাগে এওঁৰ লগত কথা পাতি আছে এওঁ মানে
ঘৰত সকলো ভালনে? খুবেই ভাল, ইমানেই ভাল যে ক'বলৈ মুখত ভাষাৰ অভাৱ হৈছে। চৰি আংকল, মানে দুবৰীৰ ভাল, তাইৰো খুবেই ভাল। জীয়াই থাকিবলৈ দুটা কিডনীৰ প্ৰয়োজন নাই বাবে এটা মাকক দি থৈ আহিছে। নিজৰ কপালৰ ফুটটো ভনীয়েকক দি থৈ আহিছে। তাইতকৈ আৰু আন কাৰোবাৰ ভাল হ'ব পাৰে নেকি? বিৰাট ভাল তাই, বহুত সুখী তাই। মোৰ কথা বাদ দে, তোৰ খবৰ কচোন। মোৰ কথা নুসুধিবি, মই আচলতে নিজেই নাজানো মোৰ লগত হৈ আছে কি। কিয়নো তেনেকৈ কওঁ? ঠিক আছে, নকওঁ। আজি তোৰ লগত এইবোৰ কথা মই নাপাতোঁ, বেলেগ কথা পাতিম। তোৰ কথা কওঁ। বাৰু ৰচোন, সেই দেউতাকলৈ গ'ল তোক চাই কাপ। হে, নালাগে, আংকলে চাগে এওঁৰ লগত কথা পাতি আছে। এওঁ মানে? তই কাৰ সৈতে আহিছ? মোৰ মানুহজনৰ লগত আকৌ। কি, তই ইমান আচৰিত হৈছ যে? আচলতে আংকলে তই ভিতৰত থকা বুলি কোৱাৰ কাৰণে তেওঁলোকক কথা পাতিবলৈ দি মই ভিতৰলৈকে গুচি আহিলোঁ। মানে পাৰ্থ, হে, তই এইবোৰ একেবাৰে চিন্তা কৰিব নালাগে। চাহ তাই এইবোৰ একো যোগাৰ কৰিব নালাগে। তই যেতিয়া সুস্থ হৈ উঠিবি আমি দুয়োটা ভাত খোৱাকৈ আহিম। হ'ব বাৰু, মই খোজকাঢ়িব পাৰিছোঁ নহয়। ৰচ ৰ, একদম লাহে লাহে, উৎপাত নকৰিবি। তই ৰ, মই পাৰিম নহয়। চাহ চাহ লাহেকৈ কৰ। ৰেণ্ডেলযোৰ লচোন, একদম লাহে লাহে দেই। হ'ব দে। মোৰ বহুত টেনচন হৈছে খুৰা। টেনচন এটা মোৰ নোহোৱাকৈ থকা নাই। বেচাৰাটো ৰিয়াৰ লগত গৈছে যদিও সি যে মানসিকভাৱে বহুত অশান্তিত আছে সেই কথাটো মই অনুভৱ কৰিছোঁ। তাৰলৈ মোৰ বেয়াই লাগে, কেনেকুৱা এটা যে ছিটুৱেশ্যনত আছে নহয় সি। হয় দেই, সি একেবাৰে উপায়বিহীন হৈ পৰিছে। এফালৰ পৰা চাবলৈ গ'লে কথাবোৰ খোলাখুলি হৈ যোৱা হ'লে ভালেই হ'লহেঁতেন চাগে, কিন্তু আকৌ আনফালৰ পৰা ভাবি চালে ভালতকৈ যদি বেয়া হয় তেতিয়া কি হ'ব, সেইটো ভাবি ভয়ো লাগে। কেনেকৈ যে ফেচ কৰিব নহয় সি দুবৰীৰ ঘৰৰ মানুহক, তেওঁলোকে বা কেনেকুৱা বিহেভ কৰে কি হয় জানো, ভগৱানেহে জানে। মোৰ ভয় হৈছে যে বৈ তেওঁলোকৰ ঘৰত গৈ সকলো কথা গম পাই আহে। সৰু সৰু